ওয়েলকাম টু মাই ইউটিউব চেনেল। মই শাইখুল ছাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ক্লাছ 10 ইংৰাজীৰ ছাপ্লিমেণ্টাৰী ৰিডাৰৰ ফুটপ্ৰিণ্ট উইদাউট ফিট এই চেপ্টাৰ ইন ডিটেইলছত আমি আলোচনা কৰিম। যদি তোমাৰ কাহিনীটো জনা আছে তুমি স্কিপ মাৰি ডাইৰেক্ট কুৱেশ্যন আনচাৰলৈ যাব পাৰা। মই গোটেই কুৱেশ্যন আনচাৰটো এই ভিডিঅ'টোৰ শেষত তোমালোকক দি দিম যাতে ইয়াৰ পৰা ডাইৰেক্টলি তোমালোকে কমন পাই যোৱা। তো এতিয়া চোৱা, কাহিনীটো এনেকুৱা ধৰণৰ। এজন চাইণ্টিষ্ট আছিল যাৰ নাম আছিল গ্ৰিফেন। তেওঁ এটা ঔষধ আৱিষ্কাৰ কৰিছিল যিটো খালে মানুহ অদৃশ্য হৈ যায়। কিন্তু তেওঁ সেই ঔষধটো আৱিষ্কাৰ কৰাৰ পিছত তেওঁ অত্যাচাৰী মানুহ হৈ পৰিল আৰু তেওঁ সেই আৱিষ্কাৰটোৰ বেয়া ব্যৱহাৰ কৰিলে। তেওঁ যিখন ঘৰত ভাড়া আছিল সেই ঘৰ মালিকজনৰ লগত তেওঁৰ মিলা নাছিল। সেইকাৰণে তেওঁ পোনপ্ৰথমতে আহি সেই ঘৰ মালিকজনৰ ঘৰটো তেওঁ জ্বলাই দিলে। জ্বলাই দিয়াৰ পিছত তাৰ পৰা যাতে কোনেও নেদেখাকৈ পলাই যাব পাৰে তেওঁ গোটেই কাপোৰ খুলি তাৰ পৰা তেওঁ পলায়ন কৰিলে। অ'কে, চ' এনেদৰে তেওঁ হোমলেছ ৱাণ্ডাৰাৰ হৈ পৰিল। তাৰপিছত যেতিয়া জানুৱাৰীৰ ইমান ঠাণ্ডাত যেতিয়া তেওঁ বেছি ঠাণ্ডা লাগিলে তেতিয়া তেওঁ এই আমাৰ গুৱাহাটীত যেনেকৈ বিগ বাজাৰ আছে, বিশাল আছে, তেনেকুৱা তেওঁ বিগ লণ্ডন ষ্ট'ৰত তেওঁ গ'লে আৰু তাত গৈ তেওঁ গৰমৰ কাপোৰ চোপোৰ পিন্ধিলে, কিবা ৰেষ্টুৰেণ্টৰ পৰা কিছুমান বস্তু খায়ো ল'লে। তাৰপিছত তেওঁ তাত টোপনি গ'ল। কিন্তু ৰাতিপুৱা তেওঁ উঠাতে অলপ লেট হৈ গ'ল। লেট হোৱাৰ লগে লগে এই বিগ লণ্ডন ষ্ট'ৰৰ এছিষ্টেণ্টবিলাক আহি পালে। চ' এছিষ্টেণ্টবিলাক অহাৰ লগে লগে তেওঁ ভয় খাই গ'ল। তাৰপিছত তেওঁ তাৰ পৰা দৌৰি বাহিৰলৈ পলায়ন কৰিলে। যেতিয়া এই ছবিটো দিয়ে আছে, টুপিটো খুলি গৈছে আৰু কাপোৰ পিন্ধা আছিল, সেইকাৰণে তেওঁক দৃশ্যমান দেখা গৈছিলে। অ'কে, চ' তাৰ পিছে সেই এছিষ্টেণ্টবিলাকে দৌৰি আছিল। তেতিয়া তাৰ পৰা তেওঁ লাহে লাহে এটা এটাকৈ কাপোৰ খুলি আকৌ তেওঁ অদৃশ্য হৈ পৰিল। ত' এতিয়া জানুৱাৰীৰ ইমান ঠাণ্ডাত তেওঁ থাকিব নোৱাৰে। গোটেই কাপোৰ চোপোৰ খোলাৰ পিছত বেছি ঠাণ্ডা লাগি আছিল। তাৰপিছত তেওঁ অৱশেষত ভাবিলে তেওঁ থিয়েট্ৰিকেল কোম্পানীৰ তাত যাব। ডাউৰি লেণ্ড এখন লণ্ডনৰ এখন জেগাৰ নাম। যেনেকৈ আমাৰ অসমত যেনেকৈ পাঠশালাত বহুত থিয়েট্ৰিকেল কোম্পানীবিলাক থাকে। চ' তাতে তেওঁ সেই লণ্ডনৰ সেই ডাউৰি লেণ্ডত তেওঁ যোৱাৰ সিদ্ধান্ত ল'লে। তাৰপিছত তাত গৈ তেওঁ বহুত বস্তু তাৰ পৰা চুৰ কৰিলে। যেনেকুৱা তেওঁ কাপোৰ পিন্ধিলে, অভাৰ কোট পিন্ধিলে, হেট পিন্ধিলে আৰু ডিঙিটো দেখা নাযায়, সেইকাৰণে তাত বেণ্ডেজ লগাই ল'লে আৰু মুখতো তেওঁ বেণ্ডেজ লগাই ল'লে। এনেকৈ তাৰ পৰা তেওঁ পলায়ন কৰি তাৰপিছত তেওঁ ট্ৰেইন ষ্টেচনত আহি ট্ৰেইনত উঠি ডাইৰেক্ট তেওঁ ইপিং ভিলেজলৈ গুচি গ'ল। তেওঁ লণ্ডনৰ ক্ৰাউড তেওঁক ভাল নালাগে, কাৰণ বহুতো বেয়া কাম কৰিলে ইফালে ইয়াত। ত' সেইকাৰণে তেওঁ ইপিং ভিলেজত গ'ল। তাত গৈ তেওঁ কি কৰিলে, এটা হোটেলৰ 2টা ৰুম ভাড়া ল'লে আৰু ভাড়া তেওঁ এডভান্স দি দিলে। কাৰণ পইচা যেতিয়া লণ্ডন ষ্ট'ৰৰ পৰা আহিছিল, লগতে তেওঁ পইচাও চুৰ কৰিছিল তাৰ পৰা। অ'কে, চ' সেই পইচাৰে তেওঁ হোটেলৰ ভাড়া দি দিলে। ভাড়া দিয়াৰ পিছত কি কৰিলে, তাতে থাকি আছে, কিন্তু সেই চুৰ কৰা পইচা আৰু বেছি দিনটো নাথাকে। চ' তাৰপিছত ঘৰ মালিকে যেতিয়া আকৌ পইচা বিচাৰিলে, তেওঁৰ হাতত পইচা নাই। ঘৰ মালিকজনৰ নাম আছিল মিছেছ হল, দিয়া আছে লেণ্ডলৰ্ডছ ৱাইফ। তাৰপিছত সেই লেণ্ডলৰ্ডছ ৱাইফক ক'লে কেইদিনমান পিছত চেক আহিব। কিন্তু সেই আন এটা কথা ইয়াতে কুৱেশ্যন এটা আছে যে লেণ্ডলৰ্ডছ ৱাইফজনে তাক অদ্ভুত ধৰণৰ পাইছিল, কাৰণ তেওঁৰ ব্যৱহাৰটো ইমান ভাল নাছিল আৰু তেওঁৰ যিটো দেখাৰ তেওঁ বেলেগ ধৰণৰ আছিল। তেওঁ বেণ্ডেজ লগোৱা, সকলো সময়তে ক'লা চশমা, টুপি, বেণ্ডেজ এইবিলাক লগাই থাকে, সেইকাৰণে তেওঁ অদ্ভুত ধৰণৰ দেখা গৈছিল। চ' এই কুৱেশ্যনটো পৰীক্ষাত আহে তোমালোকৰ। তাৰপিছত কেইদিনমান পিছত যেতিয়া তেওঁ টকা বিচাৰি আছে ঘৰ মালিকিনীজনে, তেওঁ তেতিয়া কি কৰিলে, ক্লাৰ্জিমেনৰ ঘৰত গৈ আকৌ তেওঁ টকা চুৰ কৰিলে। তাৰপিছত ক্লাৰ্জিমেনে সেই ঘৰত শব্দ শুনি আকৌ আহিছিল সেই ঘৰটোত, তেওঁ লাইব্ৰেৰীত আহি দেখে কোনেও নাই। সেই কথাটো মানুহৰ মুখে মুখে প্ৰচাৰ হৈ গ'ল। তাৰ পিছদিনাখন সেই যিখন হোটেলত আছিল তাত আন এটা তেওঁ আচৰিত ঘটনা ঘটিছিল। যেতিয়া ৰাতিপুৱা এই ঘৰ মালিকজনে উঠি দেখিছিলে যে যিটো গ্ৰিফেনে যিটো ৰুমত আছিল সেই ৰুমটো খোলা, তেতিয়া সেই তেওঁৰ ৰুমত আহিছিল। অহাৰ পিছত দেখিলে যে তাত কোনো নাই। তাৰপিছত হঠাতে তেওঁ নিশ্বাসৰ শব্দ শুনিলে। আকৌ সেই বেণ্ডেজবোৰ তেওঁ ওপৰলৈ উঠিলে আৰু তেওঁৰ হেডটো ওপৰলৈ উঠিলে। চ' এনেকৈ আৰু সেই যিটো চেয়াৰ আছিলে
চেয়াৰটো জীৱন্ত হৈ গ'ল আৰু এইবিলাক চাই ঘৰ মালিকিনীজনে আৰু মালিকজনে পিছফালে দৌৰি আছিল আৰু ইহঁতক পিছফালৰ পৰা খেদা মাৰি ঘৰৰ পৰা উলিয়াই দিলে। মানে এই যিটো চেয়াৰ আছিল চেয়াৰটোৱে খুন্দা মাৰিলে। তো এইবিলাক দৃশ্য চাই ঘৰ মালিকীজনে আচৰিত হৈ গ'ল আৰু তাই ভাবিলে যে নিশ্চয় ইয়াতে কোনো ভূত প্ৰেত আছে আৰু সেই চাইণ্টিষ্টজনে এইবিলাক কুকৰ্ম কৰিলে। চ' এনেকুৱা ধৰণৰ এটা অদ্ভুত ধৰণৰ ঘটনা ঘটিল। তো সিহঁতে এইটো নিশ্চিত হ'ল যে এইটো এই মানুহজনৰে কাম হ'ব, ক্লাৰ্জিমেনৰ ঘৰত এইটো চুৰ হৈছে আৰু এনেকুৱা ধৰণৰ ইয়াতেও এটা আচৰিত ধৰণৰ ঘটনা হৈ গ'ল। তাৰপিছত ইহঁতে কি কৰিলে, এজন কনষ্টেবলক মাতি পঠিয়ালে। তাৰপিছত যেতিয়া সকলোৰে ডাউট হৈ গ'ল যে এইটো গ্ৰিফেনৰে কাম হ'ব, সেই মানুহজনৰে কাম হ'ব, তাৰপিছত যেতিয়া কনষ্টেবলজন আহিল তেতিয়া সেইটো সময়ত কি কৰি আছিল, সি খঙতে, সেই গ্ৰিফেনে খঙতে তেওঁৰ মূৰত টুপি খুলিছিল আৰু তেওঁৰ ডিঙিৰ যিবিলাক বেণ্ডেজ আছিল বেণ্ডেজবিলাক খুলি আছিল। তো গ্ৰিফেনে জাফৰছে আহি চালে, যিজন কনষ্টেবল আছিল তেওঁৰ নাম আছিল জাফৰে আহি চালে যে তেওঁ এনেকুৱা এজন মানুহক ধৰিব আহিছে যাৰ মূৰ নাই। চ' তেওঁ ভাবিলে অ'কে, এইটো কোনো কথা নাই, যিহেতু মেজিষ্ট্ৰেটৰ অৰ্ডাৰ, মানুহৰ মূৰ থাকক আৰু নাথাকক তেওঁ এৰেষ্ট কৰিবই লাগিব। চ' তেওঁ তাক এৰেষ্ট কৰাৰ কাৰণে চেষ্টা কৰিলে, কিন্তু সেই অৱশেষত তেওঁ অসমৰ্থ হ'ল। চ' তাৰপিছত এইটোৱে আছিল বেচিকেলি মূল ষ্টৰী। চ' এই ষ্টৰীটোৰ বিভিন্ন ধৰণৰ কুৱেশ্যন তোমালোকৰ কিন্তু আহে। এতিয়া আমি এটা এটাকৈ সেই কুৱেশ্যনবোৰ আলোচনা কৰোঁ। চোৱা, চ' তোমালোকে চোৱা, পোনপ্ৰথমতে এটা কুৱেশ্যন আছে, ইয়াতে কি আছে যে হু ৱাজ গ্ৰিফেন, হাউ ডিড হি কাম ইনভিজিবল, চ' হোৱাই ডিড মিছেছ হল ফাইণ্ড হিম এচেণ্ট্ৰিক। চ' গ্ৰিফেন কোন আছিল, তেওঁ কেনেকৈ অদৃশ্য হ'ল, আৰু মিছেছ হল তেওঁ কিয় অদ্ভুত পাইছিলে, কেনেকৈ অদ্ভুত পাইছিলে, এইটো হোৱাই, কিয়। চ' প্ৰথমতে চোৱা, গ্ৰিফেন ৱাজ এ ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট হু ইউজড হিজ ইণ্টেলিজেঞ্চ এণ্ড নলেজ টু ইনভেণ্ট এ ৰেয়াৰ কম্বিনেশ্যন অফ ড্ৰাগ টু মেক হিম ইনভিজিবল। গ্ৰিফেন এজন ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট আছিলে। তেওঁ নিজৰ বুদ্ধিমত্তা আৰু যিটো জ্ঞান, তেওঁ এটা দুৰ্লভ ঔষধ আৱিষ্কাৰ কৰাৰ কাৰণে দিছিল, যিটোৱে কি মানুহক অদৃশ্য কৰে। তাৰপিছত চোৱা, নেক্সট যিটো পাৰ্ট আছে যে হাউ ডিড হি বিকাম ইনভিজিবল, ইয়াৰ উত্তৰটো এনেকুৱা ধৰণে দিব পাৰা যে হি ডিছকভাৰ্ড এ ৰেয়াৰ ড্ৰাগ হুইচ কুড মেক দ্য হিউমেন বডি ট্ৰান্সপাৰেণ্ট উইদাউট ৱেয়াৰিং ক্লথছ, দ্য হিউমেন বডি কুড বিকাম ইনভিজিবল। হি swallowed this drug and took off his clothes and become invisible. আৰু যিটো ঔষধ তেওঁ আৱিষ্কাৰ কৰিছে, এইটো খোৱাৰ লগে লগে মানুহ ট্ৰেন্সপাৰেণ্ট হৈ যায়, আৰু তেওঁ কি কাপোৰ খুলিলে মানুহ অদৃশ্য হৈ পৰে, আৰু তেওঁ এইটো খোৱাৰ লগে লগে তেওঁ অদৃশ্য হৈ পৰিছিল। চ' এনেকুৱা ধৰণৰ তুমি উত্তৰটো দিব পাৰা। তাৰপিছত চোৱা, নেক্সট যিটো পাৰ্ট আছে, নেক্সট পাৰ্টটো এনেকুৱা ধৰণৰ যে হোৱাই ডিড মিছেছ হল ফাইণ্ড হিম এচেণ্ট্ৰিক, এইটো তুমি কুৱেশ্যনৰ উত্তৰ এনেকুৱা ধৰণে দিব পাৰা যে মিছেছ হল ৱান্টেড টু বি ফ্ৰেণ্ডলি উইথ দ্য চাইণ্টিষ্ট, হি ডিজায়াৰ টু টক টু হিম বাট হি ডিড নট show any interest, rather he said that he wanted to have a solitude, moreover he had paid her in advance, so Mrs. Hall find the scientist eccentric. So ইয়াতে কি কৈছে, যেতিয়া তেওঁ ইপিং ভিলেজত গ'ল তেতিয়া মিছেছ হলে তেওঁৰ লগত বন্ধুত্বসুলভ ব্যৱহাৰ কৰিছিল, কিন্তু তেওঁ কি তাইৰ লগত বেছি ভালকৈ কথা পতা নাছিল। হি ডিজায়াৰ টু টক উইথ হিম, তাই তেওঁৰ লগত কথা পাতিব বিচাৰিছিল, বাট হি ডিড নট শ্ব' এনি ইণ্টাৰেষ্ট, তেওঁ কোনো ইণ্টাৰেষ্ট দেখুওৱা নাছিল। ৰাদাৰ হি ছেড ডেট হি ৱান্টেড টু হেভ চলিটিউড, তেওঁ অকলশৰীয়াকৈ থাকিব বিচাৰে, এইটোৱে তেওঁ কৈছিল। চ' তাৰ কাৰণে আৰু তেওঁ এডভান্স টকা পেইড কৰিছিল। চ' এইবিলাক কাৰণত মিছেছ হলে তেওঁক অদ্ভুত বুলি ভাবিছিল। আৰু এই উত্তৰটো মই শেষৰ ফালে আৰু অলপ বেছিকৈ দিয়াৰ কাৰণে তোমালোকক চেষ্টা কৰিম। নেক্সট কুৱেশ্যন আছে কি, গ্ৰিফেন ৱাজ ৰাদাৰ এ ললেছ পাৰ্চন। এই কুৱেশ্যনটো এই বছৰ ভেৰি ইম্পৰ্টেণ্ট হৈ আছে। গ্ৰিফেন ৱাজ এ চাইণ্টিষ্ট বাট হি ৱাজ নট এ ট্ৰু চাইণ্টিষ্ট। গ্ৰিফেন এজন বৈজ্ঞানিক আছিল, কিন্তু তেওঁ এজন প্ৰকৃত বৈজ্ঞানিক নাছিল। হি ৱাজ এ ললেছ পাৰ্চন, তেওঁ আইন অমান্যকাৰী ব্যক্তি আছিল। হি ইউজড হিজ চাইণ্টিফিক ইনভেনশ্যনছ ফৰ হিজ অ'ন বেনিফিট, তেওঁ তেওঁৰ আৱিষ্কাৰটো তেওঁ নিজৰ লাভৰ কাৰণে ব্যৱহাৰ কৰিছিল, এণ্ড নট ফৰ দ্য ৱেলফেয়াৰ অফ দ্য ছ'চাইটি, ছ'চাইটিৰ ভালৰ কাৰণে ব্যৱহাৰ কৰা নাছিল।
So when he successfully invented rare drug to become invisible, he lost control of himself and behave like a criminal. যেতিয়া তেওঁ সেই দুৰ্লভ মানুহ অদৃশ্য হোৱা ঔষধ আৱিষ্কাৰ কৰিছিল তেওঁ নিজৰ নিয়ন্ত্ৰণ হেৰুৱাইছিল আৰু তেওঁ ক্ৰিমিনেলৰ দৰে আচৰণ কৰিছিল. The Griffin did not hesitate to set fire to his landlord's house to take revenge on him. গ্ৰিফেনে কি তেওঁৰ ঘৰ মালিকৰ ঘৰটো জ্বলাই দিয়াত কোনো কুণ্ঠাবোধ কৰা নাছিল. দেন হি ৰিমুভড হিজ ক্লথছ এণ্ড ৰান আৱে উইদাউট চিন. আৰু তেওঁ কোনেও নচোৱাকৈ তাৰ পৰা তেওঁ কাপোৰ খুলি পলায়ন কৰিছিল. নেক্সট হি টুক ক্লথছ ফ্ৰম দ্য লণ্ডন ষ্ট'ৰ লাইক এ থিফ. চোৰৰ নিচিনাকৈ সেই লণ্ডন ষ্ট'ৰৰ পৰা তেওঁ পৰৱৰ্তী সময়ত কাপোৰ কানি লৈছিল. দেয়াৰ আফটাৰ হি হিড দ্য শ্বপকিপাৰ্ছ এণ্ড টুক হিজ মানি. তাৰপিছত সেই দোকানীজনক তেওঁ আঘাত কৰিছিল আৰু তাৰ টকা পইচা লৈ লৈছিল. হি অলছ' ষ্টল দ্য ক্লাৰ্জিমেনছ মানি. তেওঁ ক্লাৰ্জিমেনৰ টকাবোৰো চুৰ কৰিছিল. হি ডিড নট কেয়াৰ ফৰ আদাৰ্ছ. তেওঁ বেলেগৰ কাৰণে কোনো কেয়াৰ কৰা নাছিল. হি হিট দ্য কনষ্টেবল এণ্ড মিছেছ হল অলছ'. তেওঁ কনষ্টেবল আৰু মিছেছ হলকো তেওঁ আঘাত কৰিছিল. So to conclude, we can say that though Griffin was a brilliant scientist, he was not a true scientist. He was a lawless person. এটো কনক্লুজন লাইন তোমালোকে লিখিব লাগিব. সো এইখিনি লিখিলে তুমি 5 ভিতৰত 5 নম্বৰে পাবা. তাৰপিছত চোৱা নেক্সট কোৱেশ্চন আছে কি, why did Griffin become a homeless wanderer? Why did he slip into the big London store and what did he do there? তো গ্ৰিফেনে কেনেকৈ হোমলেছ ৱাণ্ডাৰাৰ হৈ পৰিল আৰু তেওঁ বিগ লণ্ডনত হাউ ডিড হি স্লিপ, কেনেদৰে তেওঁ তাৰ পৰা পলায়ন কৰিছিল, বিগ লণ্ডনৰ পৰা পলায়ন কৰিছিল আৰু তাত কি হৈছিল তো এইটো হৈছে কুৱেশ্যন. তো উত্তৰটো চোৱা, গ্ৰিফেন ৱাজ এ চাইণ্টিষ্ট বাট হি ৱাজ নট এ ট্ৰু চাইণ্টিষ্ট. হি ৱাজ এ ললেছ পাৰ্চন এণ্ড হিজ লেণ্ডলৰ্ড ডিছলাইক হিম এণ্ড ট্ৰাই টু ইজেক্ট হিম ফ্ৰম দেয়াৰ. In revenge, he set fire to the house. To get away without being seen, he had to remove his clothes and became a homeless wanderer. Next part 2 ase, Griffin had chosen a bad time of the year for his adventure as an invisible man. It was mid-winter when he had chosen his adventure in London. It was bitterly cold and it was hard for him to wander without clothes. So instead of walking about the street, he decided to slip into a big London store for warmth. When the store was closed and the doors were shut, Griffin was able to take the pleasure of clothing and feeding himself free of cost. তেওঁ টকা পইচা খৰচ নকৰাকৈ তেওঁ কাপোৰ চাপোৰ আৰু খোৱাৰ সুবিধা পাইছিল. হি ব্ৰক অপেন দ্য বক্স এণ্ড ৰেপাৰ্ছ, দেন হি পুট আউট ৱাৰ্ম ক্লথছ, অভাৰকোট, শ্বুজ, হেট এক্সেট্ৰা এণ্ড বিকেম ফুল্লি ড্ৰেছড এণ্ড ভিজিবল পাৰ্চন. চ' তাত কাপোৰ পৰিধান কৰি তেওঁ ফুল্লি ড্ৰেছড, সম্পূৰ্ণৰূপে তেওঁ যেতিয়া কাপোৰ পৰিধান কৰিছিল আৰু তেওঁ দৃশ্যমান ব্যক্তি হৈ পৰিছিল. দেন হি ইট চাম চুইটছ এণ্ড ৱাইন ফ্ৰম দ্য গ্ৰ'চাৰী ষ্ট'ৰ. এট লাষ্ট হি ছেটেল ডাউন অন এ পিল অফ কুইল. অৱশেষত তেওঁ কম্বলৰ গাদীত তেওঁ শুই পৰিছিল. ইন কেছ এ গ্ৰিফেন কুড ৱেক আপ ইন টাইম, অল মাইড হেভ বিন ৱেল. যদি ৰাতিপুৱা তেওঁ উঠিলেহেঁতেন সকলোবিলাক ঠিকে থাকিলেহেঁতেন, বাট হি ডিড নট ৱক আপ আনটিল দ্য এছিষ্টেণ্ট এৰাইভড নেক্সট মৰ্ণিং. যে এছিষ্টেণ্টবোৰ নেক্সট ৰাতিপুৱা নহালৈকে তেওঁ টোপনিৰ পৰা উঠা নাছিল. ছেয়িং এ কাপল অফ দেম, ইহঁতৰ বহুতকেইজনক চাই হি বিগান টু ৰান এণ্ড দে চেষ্ট হিম. তেওঁ দৌৰিবলৈ সিহঁতক চাই তেওঁ দৌৰিবলৈ ধৰিছিল আৰু সিহঁতক পিছে পিছে খেদি গৈছিল. So in the end, he escaped by quickly taking off his clothes. So once again, he became invisible in the beating cold in January. So এনেদৰে তাৰপিছত তেওঁ কি কাপোৰ খুলি তাৰ পৰা তেওঁ অদৃশ্য হৈ পৰিছিল আৰু তাৰ পৰা তেওঁ পলায়ন কৰিছিল. চ' এনেদৰে তেওঁ এই জানুৱাৰীৰ ঠাণ্ডাত আকৌ তেওঁ অদৃশ্য হৈ পৰিছিল আৰু এইটো সময়ত
তেওঁ সেই সৰু সৰু ল'ৰা ছোৱালীবোৰে তেওঁৰ ভৰিৰ ছাপটো দেখা পাইছিল। চ' ভৰি নোহোৱা ভৰিৰ ছাপ, সেইকাৰণে পাৰ্টটোৰ নাম ৰাখিছে ফুটপ্ৰিণ্ট উইদাউট ফিট। অ'কে, চ' নেক্সট এইটো কুৱেশ্যনটো চোৱা, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। গিভ এ ডিছক্ৰিপশ্যন অফ গ্ৰিফেন্স এক্সপিৰিয়েঞ্চ ইন ডাউৰি লেণ্ড। ডাউৰি লেণ্ডত গ্ৰিফেনৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা ধৰণৰ আছিল। 17 আৰু 20 আহিছিল এই কুৱেশ্যনটো। চ' একজেক্ট উত্তৰটো মই দি দিছোঁ। গ্ৰিফেন ৱাজ এ ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট হু ইনভেণ্টেড হিমছেল্ফ ইন মেনি who involved himself in many antisocial works. After Griffin's adventure in London store, he decided to try the stock of a theatrical company in the hope of finding not only clothes but also something that would hide the empty space above his shoulder. চ' অকল কাপোৰ পিন্ধিলে নহয়, কিন্তু তেওঁৰ ডিঙিটো ঢাকিবৰ কাৰণে কিছুমান বস্তু লাগে, সেইকাৰণে তেওঁ এই ডাউৰি লেণ্ডত যোৱাৰ সিদ্ধান্ত লৈছিল। চ' বাট অলছ' ছামথিং ডেট উড হাইড দ্য এমটি স্পেচ অফ হিজ শ্ব'ল্ডাৰ। তেওঁৰ শ্ব'ল্ডাৰৰ ওপৰত যিটো খালী ঠাই, এইটো ঢাকাৰ কাৰণেও কিবা লাগিছিলে, তাৰ কাৰণেও গৈছিল। তো শ্বেভাৰিং উইথ কোল্ড, তেওঁ ঠাণ্ডাত মানে কঁপি কঁপি হি হাৰিড টু দ্য ডাউৰি লেণ্ড, the center of the theatrical world. Soon he find a suitable shop. He made his way upstairs in the same invisible state. After some time, he came out wearing bandage around his forehead, dark glasses, false nose, big bushy side whiskers, and a large hat. এইবিলাক সকলোবিলাক পিন্ধি অলপ পিছত তেওঁ উলিয়াই আহিছিল। চ' টু escape without being seen, he attacked the shopkeeper from behind. পিছফালৰ পৰা সেই দোকানদাৰজনক আঘাত কৰিছিল যাতে তেওঁ নেদেখাকৈ উলিয়াই আহিব পাৰে। আফটাৰ হুইচ হি ৰবড অল দ্য মানি অফ দেট শ্বপকিপাৰ। সকলোবোৰ টকা তেওঁ চুৰ কৰিছিল, ডকাইতি কৰিছিল। এণ্ড টুক এ ট্ৰেইন টু দ্য ইপিং ভিলেজ অফ ইপিং। আৰু সেই ইপিং ভিলেজলৈ তেওঁ ট্ৰেইনত উঠি গৈছিল। চ' এইখিনি আছিল তেওঁ ডাউৰি লেণ্ডৰ যিটো তেওঁৰ এক্সপিৰিয়েঞ্চ। চ' এইটো এটা কুৱেশ্যন আহিব পাৰে। তাৰপিছত আৰু এটা কুৱেশ্যন আছে, হাউ এণ্ড হোৱাই ডিড গ্ৰিফেন কাম টু ভিলেজ অফ ইপিং। কেনেকৈ আৰু কিয় তেওঁ সেই ইপিং ভিলেজলৈ আহিছিলে। হোৱাই ডাজ মিছেছ হল ফাইণ্ড হিম এচেণ্ট্ৰিক। এই কুৱেশ্যনটো আগতো মই দেখুৱাই দিছোঁ। নেক্সট যিটো পাৰ্ট আছে, মিছেছ হলে তেওঁক কিয় অদ্ভুত পাইছিলে। চ' উত্তৰটো একজেক্টলি তোমালোকে চাই লোৱা। গ্ৰিফেন কমা দি চাইণ্টিষ্ট, এই কমাটো কিন্তু দিব লাগিব, ঠিক আছে। গ্ৰিফেন দি চাইণ্টিষ্ট, যিজন চাইণ্টিষ্ট আছিলে, ৱান্টেড টু গেট এৱে ফ্ৰম লণ্ডন। তেওঁ লণ্ডনৰ পৰা তেওঁ পলাব বিচাৰিছিলে। হি টুক এ ট্ৰেইন এণ্ড কেম টু দ্য ভিলেজ অফ ইপিং। তেওঁ ট্ৰেইন ধৰিছিল আৰু ইপিং ভিলেজলৈ আহিছিলে। চ' হিজ আইডিয়া ইন কামিং টু ইপিং ৱাজ to avoid crowded London because he set fire to his landlord's house. He ran away from big London store, as well as he stole many things from theatrical company in Dowry Land. So after coming the village of Epping, he booked 2 rooms of an inn মানে hotel. The arrival of a stranger in an inn in winter was an unusual event. The arrival of such an uncommon stranger made people to talk about him. So এইটো সময়ত সাধাৰণতে মানুহ নাহে, সেইকাৰণে মানুহ তেওঁৰ বিষয়ত কথা পাতি আছিলে। চ' তাৰপিছত নেক্সট পাৰ্টটো চোৱা। কিয় এই পাৰ্টটো মই আগতে আনচাৰ দিছোঁ, কিন্তু এইটো অলপ বেলেগকৈ লিখিছোঁ, তোমালোকে চাই লোৱা। চ' মিছেছ হল ফাউণ্ড হিম এচেণ্ট্ৰিক বিকজ when he wanted to be friendly with the scientist, he did not show any interest. Rather, he said that he wanted to have solitude, and so he did not wish to be disturbed in his work. Besides, he added that an accident had affected his face. These words satisfied her to think him as an eccentric man.
The main reason for her satisfaction was his unusual appearance or behavior. So তেওঁৰ ব্যৱহাৰৰ কাৰণে তেওঁক অদ্ভুত পাইছিলে. চ' এইটো তোমালোকে আনচাৰ লিখিব পাৰা. তাৰপিছত চোৱা নেক্সট আৰু এটা আনচাৰ আছে, আৰু এটা তোমালোকে চোৱা, ব্ৰিফলি ডিছক্ৰাইব দ্য এক্সট্ৰা অৰ্ডিনেৰী বিহেভিয়াৰ অফ মিছেছ হলছ ফাৰ্নিচাৰ. আৰু ইয়াৰ কুৱেশ্যনো আছে, হোৱাট এক্সট্ৰা অৰ্ডিনেৰী থিংছ হেপেন ইন দ্য ইন. চ' এক্সট্ৰা অৰ্ডিনেৰী অসাধাৰণ ঘটনা কি ঘটিছিল সেই হোটেলটোত, এইটো এটা কুৱেশ্যন আছে. 2016 আহিছিল 5 মাৰ্কছৰ কাৰণে. চ' মেনি এক্সট্ৰা অৰ্ডিনেৰী থিংছ হেপেন ইন দ্য ইন. চ' বহুতো অসাধাৰণ ঘটনা এই হোটেলটোত ঘটিছিল. ইন এ মৰ্ণিং দ্য লেণ্ডলৰ্ড এণ্ড হিজ ৱাইফ মিছেছ হল ৱেৰ ৱক আপ ভেৰি আৰ্লি. এদিনাখন ৰাতিপুৱা এই ঘৰ মালিক আৰু তেওঁৰ ৱাইফ মিছেছ হল ৰাতিপুৱা উঠিছিলে. এণ্ড ফাউণ্ড দ্য ড'ৰ অফ দ্য ৰুম অফ গ্ৰিফেন অ'পেন. আৰু সেই গ্ৰিফেনৰ ৰুমৰ দৰ্জা তেওঁ খোলা দেখিবলৈ পাইছিল. ইউজুৱেলি ইট ৱাজ শ্বাৰ্ট অৰ লকড. সাধাৰণতে এইটো বন্ধ নাইবা তলা মাৰা থাকে. দে পিপড এৰাউণ্ড দ্য ড'ৰ এণ্ড চ ন'বডি ইনচাইড দ্য ৰুম. সিহঁতে জুমি সেই দৰ্জালৈ আহিছিল আৰু দেখা পাইছিল ভিতৰত কোনো নাই. দেন দে ডিচাইডেড টু ইনভেষ্টিগেট. তাৰপিছত তেওঁলোকে সেইটো ইনভেষ্টিগেশ্যন কৰাৰ কাৰণে, অনুসন্ধান কৰাৰ কাৰণে সিদ্ধান্ত ল'লে. এণ্ড ফাউণ্ড দ্য বেণ্ডেজ এণ্ড ক্লথছ দেট হি অলৱেজ ৱেৰ লাইং এবাউট দ্য ৰুম. তাৰপিছত তেওঁ বেণ্ডেজ ক্লথছ যিবিলাক সকলো সময়তে পৰিধান কৰে, এইবিলাক ৰুমত পৰি থকা দেখা পাইছিলে. অল অফ এ ছাডেন, হঠাতে মিছেছ হল হাৰ্ড এ স্নিপ ক্ল'জ টু হাৰ এয়াৰ. আৰু তেওঁৰ কাণৰ ওচৰতে এটা দীৰ্ঘ নিশ্বাস তেওঁ শুনিবলৈ পাইছিলে তাই. এ মোমেণ্ট লেটাৰ, অলপ সময় পিছত, দ্য হেড অন দ্য বেড পোষ্ট লিপছ আপ. হেডটো মানে ওপৰলৈ উঠি আহিছিল. এণ্ড ডেছড ইট চেল্ফ ইনটু হাৰ ফেচ. আৰু তাইৰ মুখত এইটো জঁপিয়াই দিছিলে. দেন দ্য বেডৰুম চেয়াৰ বিকেম এলাইভ এণ্ড এটাকড দেম. তাৰপিছত সেই বেডৰুমৰ যিটো চেয়াৰ আছিলে, চেয়াৰটো জীৱন্ত হৈ পৰিছিলে. এইটো মুভমেণ্ট কৰিছিলে আৰু ইহঁতক কি আঘাত কৰিছিলে সেই চেয়াৰটোৱে. চ' ফাইনেলি দ্য এক্সট্ৰা অৰ্ডিনেৰী চেয়াৰ পুছ দেম বোথ আউট অফ দ্য ৰুম. অৱশেষত সেই এক্সট্ৰা অৰ্ডিনেৰী অসাধাৰণ চেয়াৰটোৱে সিহঁতক বাহিৰ ফালে ঠেলি ৰুমৰ পৰা উলিয়াই দিছিল. চ' এনেদৰে ঘটনাটো ঘটিছিলে. চ' মিছেছ হল ৱাজ কনভিন্সড দেট দ্য ৰুম ৱাজ হাণ্টেড বাই স্পিৰিট. চ' মিছেছ হলে এইটো কি কনভিন্সড হৈছিলে যে এই ঘৰটো এতিয়া ভূতে কি কৰিছে, আক্ৰান্ত কৰি বাসস্থান লৈছে. চ' দেট দ্য ষ্ট্ৰেঞ্জাৰ হেড ছামহাউ কষ্ট দিছ টু এণ্টাৰ ইনটু হাৰ ফাৰ্নিচাৰ. আৰু সেই মানুহজনে, ষ্ট্ৰেঞ্জাৰজনে কি এইবিলাক ঘটনাৰ কাৰণে মূল দায়ী আছিল. এই ফাৰ্নিচাৰৰ ভিতৰত এইটো সোমাই দিছে বুলি তাই ভাবিছিলে. চ' এনেকুৱা ধৰণৰ তোমালোকে লিখিব পাৰা. চ' এইটো এটা কুৱেশ্যন আছে 5 মাৰ্কছৰ কাৰণে. ওৱান্স মোৰ কুৱেশ্যন, এইটো লাষ্ট কুৱেশ্যন হয়. এইটো কুৱেশ্যন যে হু ৱাজ মিষ্টাৰ জাফৰ, ডিছক্ৰাইব দ্য এপিছ'ড বিটুইন হিম এণ্ড গ্ৰিফেন ইন দ্য বাৰ অফ দ্য ইন. চ' এইটো এটা কুৱেশ্যন 5 মাৰ্কছৰ কাৰণে আছে. কোনোবা ডিষ্ট্ৰিক্টত আহিছিলে, এইটো মোৰ সঠিক মনত নাই. চ' এইটো কুৱেশ্যন আছে এটা, গিভ এ ডিছক্ৰিপশ্যন অফ দ্য ফাইট বিটুইন মিষ্টাৰ জাফৰ দ্য কনষ্টেবল এণ্ড দ্য চাইণ্টিষ্ট গ্ৰিফেন. তো তোমালোকে উত্তৰ এনেদৰে লিখিব পাৰা, জাফৰ ৱাজ এ কনষ্টেবল হু ৱাজ কল্ড টু এৰেষ্ট গ্ৰিফেন. চ' when Jaffers came to arrest Griffin, he was surprised to see that the man he was going to arrest was without head. তেওঁ আচৰিত হৈছিল যে তেওঁ যিজন মানুহজনক এৰেষ্ট কৰিব এইটো তাৰ কি মূৰ নাই. বাট Jaffers was not easily prevented from doing his duty because it was the order of a magistrate, so it did not matter for him whether the man he was going to arrest was with or without hat. যেহেতু এইটো মেজিষ্ট্ৰেটে অৰ্ডাৰ দিছে, চ' এইটো কোনো কথা নাই, তাৰ মূৰ আছে নাই, এইটো কোনো কথা নাই, তাক এৰেষ্ট কৰিব লাগে. তাৰপিছত চোৱা নেক্সট পেৰাগ্ৰাফটো, জাফৰ্ছ কুড নট গেট হোল্ড অফ দ্য মেন বিকজ অফ দ্য ইনভিজিবিলিটি. অদৃশ্যতাৰ কাৰণে মানুহজনক তেওঁ জাফৰে ধৰিব পৰা নাছিলে. হি
only tried to struggle with a person whom he cannot see. ঠিক আছে, তেওঁ এইটো চেষ্টা কৰিছিল যিজন মানুহ এজন মানুহক ধৰাৰ কাৰণে তেওঁ চেষ্টা কৰিছিল যাক তেওঁ দেখিব নোৱাৰে। some person tried to help him, কিছুমান মানুহে তেওঁক সহায় কৰিছিলে, but found themselves hit by some unseen blow, কিন্তু সেই মানুহবোৰে কি অদৃশ্য ঘুচাৰ সন্মুখীন হৈছিলে। so nobody was able to catch Griffin, কোনেও গ্রিফিনক ধৰিব পৰা নাছিল। so these are the questions important for this chapter. so তোমালোকে চোৱা এইবিলাক অলপ পঢ়ি চাবা, তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা। so এইটো স্ক্ৰীনশ্বট মাৰা, so এইটো স্ক্ৰীনশ্বট মাৰি লোৱা। so এনেকৈ তোমালোকে স্ক্ৰীনশ্বট মাৰি লোৱা আৰু তোমালোকে চোৱা এইবিলাক মোৰ যিটো টেলিগ্ৰাম চেনেল আছে, so টেলিগ্ৰাম চেনেলত তোমালোকে এই PDF-টো পাই যাবা, নো প্ৰব্লেম। তোমালোকে তাত গ'লেও হ'ব, টেলিগ্ৰাম চেনেলৰ ডিছক্ৰিপশ্যনত লিংকটো দিয়া আছে, এই টেলিগ্ৰাম চেনেলত তোমালোকে জইন কৰি ল'বা। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ হ'লে এই চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰিবা আৰু যিমান পাৰা লাইক আৰু শ্বেয়াৰ কৰিবা, ঠিক আছে। লাইক মাৰিবলৈ নাপাহৰিবা আৰু যাতে তোমালোকে এনেকৈ যাতে ভিডিঅ' পাই থাকা তাৰ কাৰণে বেল আইকনটো অন কৰি ৰাখিবা, যাতে ভিডিঅ' দিয়াৰ লগে লগে তোমালোকে ন'টিফিকেশ্যন পাই যোৱা। চ' আজিৰ ভিডিঅ' মই ইমানতে সামৰিছোঁ। থেংক ইউ।